অসম আদিত্যৰ সমূহ দৰ্শকক স্বাগতম জনাই আমি অন্য এখনৰ অনুষ্ঠান আৰম্ভ কৰিব লৈছোঁ। আজি আমাৰ মাজত আছে সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ সভাপতি বুলবুল দত্ত ডাঙৰীয়া। আমি তেখেতৰ সৈতে অসমৰ জাতীয় জীৱনৰ কিছুমান গুৰুত্বপূৰ্ণ বিষয়ে আলোচনা কৰিম। আমি পোনে পোনে দত্তৰ কাষলৈ গৈছোঁ। আমি বুলবুল দত্ত ডাঙৰীয়াক স্বাগতম জনাইছোঁ অনুষ্ঠানলৈ। আমি তেখেতক পোনপ্ৰথমে আমি তেখেতৰ পৰা জানিব বিচাৰিছোঁ, বৰ্তমান সময়ত এটা অতি স্পৰ্শকাতৰ যিটো সমস্যা চলি আছে, যিটো বিষয় লৈ বিভিন্ন মাধ্যমত চৰ্চা চলি আছে, অসমৰ সমাজ জীৱনটো সেই চৰ্চাটো চলি আছে, যিটো মাতৃভাষা, অসমৰ মাতৃভাষা বাবে আন্দোলন কৰিব লগা হৈছিল এটা সময়ত, আৰু সেই মাতৃভাষা আন্দোলনৰ জৰিয়তে শ্বহীদ বৰণ কৰাৰ পাছতে অসমৰ মাতৃভাষা প্ৰতিষ্ঠা হৈছিল। কিন্তু তেনে সময়ৰ দুৰ্যোগৰ সময় পাৰ হোৱাৰ পাছত পুনৰ যেন মাতৃভাষাৰ সংকট আহিব, তেনে এক অনুমান কৰা হৈছে যেন পুনৰ দুৰ্যোগ আহি আছে। সেই সন্দৰ্ভত বিভিন্ন ধৰণৰ শংকা আহিছে। সম্প্ৰতি চৰকাৰে যেন সেই শংকাটোত আৰু এক উজান দিছে, তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে। বৰ্তমান সময়ত চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে তৃতীয় শ্ৰেণীৰ পৰা অংক আৰু বিজ্ঞানত ইংৰাজী ভাষা আৰু শিক্ষা প্ৰৱৰ্তন কৰিছে। এই বিষয়টো লৈ ছাত্ৰ সন্থাই ইতিমধ্যে আন্দোলন ঘোষণা কৰিছে। তথাপিও আমি ছাত্ৰ সন্থাৰ দৃষ্টিভংগী আমি বুলবুল দত্তৰ পৰা জানিব বিচাৰিছোঁ। ছাত্ৰ সন্থাৰ এটা স্পষ্ট মত যে চৰকাৰৰ প্ৰতি সকিয়নি যে মাধ্যমক হাত নিদিব। কাৰণ আমি এটা কথা মন কৰিব লাগিব যে এই ভাৰতবৰ্ষত আমি অসম নামৰ এটা মুলুকত যে আমি এটা অসমীয়া নামৰ এটা জাতি আছোঁ, আৰু এই অসমীয়া জাতিটোৰ মূল যিটো অংগ হৈছে আমাৰ যিটো মাতৃভাষা, আমাৰ আই যিষাৰ মাত, আৰু এই আইৰ মাতষাৰ নোহোৱা কৰিবৰ কাৰণে, নাইকিয়া কৰিবৰ কাৰণে এটা ষড়যন্ত্ৰ ইতিমধ্যে আৰম্ভ হৈছে। কাৰণ আপোনালোকে গম পায় যে আজিৰ পৰা 50 বছৰ আগতে এই ভাষাটো নিষেধ কৰিবৰ কাৰণে, অসমী আই মাতষাৰ, আমাৰ আই মাতষাৰ নাইকিয়া কৰিবৰ কাৰণে ষড়যন্ত্ৰ আৰম্ভ হৈছিল 50 বছৰ আগতে। আৰু সেই 50 বছৰ আগতেই সেই সময়ত আন্দোলন হৈছিল নিজৰ মাতৃভাষা বচাবৰ কাৰণে, নিজৰ ভাষা বচাবৰ কাৰণে সেই সময়ত আন্দোলন হৈছিল, আৰু সেই সময়ত কেইবাজনো আমাৰ শ্বহীদ হৈছিল। আৰু সেই শ্বহীদৰ ত্যাগৰ বিনিময়ত আমি সেই সময়ত পুনৰ আমাৰ মাতৃভাষাটো আমি ঘূৰাই পাইছিলোঁ। আজিৰ তাৰিখত আমাৰ ছাত্ৰ ছাত্ৰীসকল যে অসমীয়া ভাষাত পঢ়িব পাইছে, সেই শ্বহীদৰ ত্যাগৰ বিনিময়তে আজিৰ তাৰিখত আমাৰ ছাত্ৰ ছাত্ৰীসকলে অসমীয়া ভাষাটো বা আই যিটো ভাষা পঢ়িবলৈ পাইছে। গতিকে 50 বছৰ পিছত পুনৰ এই বিজেপি চৰকাৰখনৰ দিনত অসমীয়া ভাষাটো নিষেধ কৰিবৰ কাৰণে, আমাৰ আই ভাষাটো নিষেধ কৰিবৰ কাৰণে ইতিমধ্যে ষড়যন্ত্ৰ আৰম্ভ হৈ গৈছে। কাৰণ ছাত্ৰ ছাত্ৰীসকলে এটা কথা আমি মন কৰিব লাগিব যে শিক্ষা গ্ৰহণ কৰাৰ ক্ষেত্ৰত আইৰ যিষাৰ মাত, যিটো মাতৃভাষাৰ সমান কোনো বেলেগ কোনো ভাষা হ'বই নোৱাৰে। আমি বাৰ বাৰ এটা কথা কৈ আছোঁ যে আমাৰ ইংৰাজী শিক্ষাত আমাৰ কোনো কথা নাই, কাৰণ বিদ্যালয়সমূহৰ যিবিলাক চৰকাৰী বিদ্যালয় আছে, এই চৰকাৰী বিদ্যালয়সমূহত অসমীয়া যিটো ভাষা, সেই ভাষাটো জীয়াই ৰখাৰ লগে লগে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইংৰাজী ভাষাটো সলসলীয়াকৈ পঢ়িবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আজিৰ তাৰিখত এনেকুৱা হৈছে যে অসমীয়া ভাষাৰ বা চৰকাৰী মাধ্যমৰ যিবিলাক বিদ্যালয় আছে, এই বিদ্যালয়বিলাকৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলৰ অহিনা মানে যিটো মানে যিটো ধাউতি হ'ব লাগে, সেই ধাউতিটো নোহোৱা হৈ গৈছে। কাৰণ বিদ্যালয়সমূহৰ যিবিলাক আন্তঃগাঁথনি থাকিব লাগে, বিদ্যালয়সমূহত প্ৰয়োজনীয় যিটো আন্তঃগাঁথনি ব্যৱস্থা, শিক্ষকৰ ব্যৱস্থা, এই ব্যৱস্থাবিলাক থাকিব লাগে। কাৰণ বিদ্যালয়সমূহত অসমীয়া মাধ্যমৰ বিদ্যালয়, আজি তাৰিখে মন কৰিব যে অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহত এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে যাতে এনেকুৱা ধৰণৰ মনত এটা ছাত্ৰ ছাত্ৰীসকলৰ মনত ভাৱ মানে ভাৱ প্ৰকাশ কৰাৰ মানে ব্যৱস্থা কৰি গ্ৰহণ কৰিছে চৰকাৰখনে যে অসমীয়া মাধ্যমৰ বিদ্যালয় বা চৰকাৰী মাধ্যমৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল যদি শিক্ষা গ্ৰহণ যদি কৰে, মানে তেওঁলোকে ৰিজাল্ট বেয়া হ'ব বা পৰীক্ষাত তেওঁলোকে মানে উত্তীৰ্ণ নহ'ব, এনেকুৱা ধৰণৰ মানে মানসিকতা গঢ় লৈ উঠিছে। কাৰণ আজি দেশত মন কৰিব বিভিন্ন ব্যক্তিগত বিদ্যালয়সমূহ গঢ় লৈ উঠিছে। কাৰণ আজি দেশত এখন গাঁৱত আমি যদি মন কৰোঁ যে কোনোবা এগৰাকী বা ছাত্ৰ বা ছাত্ৰীয়ে যদি ঘৰৰ ওচৰৰ এগৰাকী ল'ৰাই বা ছোৱালীয়ে যদি মানে কোনোবা প্ৰাইভেট স্কুলখনত পঢ়িছে, মাক বাপেকৰ মানে গাৰ্জেনৰ এটা মনত এটা ভাৱ হৈ গৈছে যে বিদ্যালয়সমূহ যিহেতু আন্তঃগাঁথনি নাই, যদি চৰকাৰী বিদ্যালয়সমূহত যিধৰণৰ ৰিজাল্ট হ'ব লাগে, সেই ৰিজাল্টটো নোহোৱাৰ কাৰণে চৰকাৰে এটা কথা কৈ আছে যে আমি মাধ্যম সলনি কৰিব বিচৰা নাই। চৰকাৰে কৈছে যে আমি ছাত্ৰ ছাত্ৰীসকলক আচলতে আগন্তুক দিনত তেওঁলোকে ফাইট কৰিবৰ কাৰণে, তেওঁলোকৰ যিখিনি সন্মুখত প্ৰত্যাহ্বানখিনি মষিমূৰ কৰিবৰ কাৰণে অংক আৰু বিজ্ঞানত, যিহেতু অংক আৰু বিজ্ঞান যিহেতু
ইঞ্জিনিয়ারিং বা ডক্টরের ক্ষেত্রে ভবিষ্যতের দিনত যথেষ্ট প্রয়োজনীয়। সেই কারণে অঙ্ক আর বিজ্ঞানত আমার লড়া ছোৱালীবিলাক ইংরাজিত পড়া শুনা করবলে হলে দুর্বল হয় ভবিষ্যতের দিনত। সেই দুর্বল হব বলে ভাবি ইংরাজি আর বিজ্ঞান শিক্ষাক যেটো প্রসারতার তার ক্ষেত্রে মানে যেটো শক্তিশালী করবর কারণে এই ভূমিকা লৈছে বলে বারে বারে কৈছে। নহয় বিদ্যালয় সমূহত এতিয়া বর্তমান ক্লাস সিক্সরপরা অঙ্ক আর বিজ্ঞান এই দুটা বিষয়ত ইংরাজি মাধ্যমত পড়াবর কারণে বা সম্পূর্ণ ইতিমধ্যে কিতাবও ছপা করে উলালে যে ইংরাজি মাধ্যমত কিতাব ছপা করে উলিয়াইছে। কিন্তু মন করব ক্লাস ওয়ানের প্রথম শ্রেণীরপর আমার ক্লাস ফাইভলকে মাধ্যম পড়িব। কিন্তু ঘপকে যদি ক্লাস সিক্সত দুখনকৈ কিতাব মানে এনেকা তার শব্দ ওয়ার্ড আছে যেবিলাক মানে শিক্ষক সকল তার দুমুজাত পড়ছে, মানে শব্দবিলাক ইমানে টান, সেই শব্দবিলাক বুঝিবর কারণে ছাত্র ছাত্রী সকলে দুমুজাত পড়ার একটা পরিবেশ সৃষ্টি হয়েছে। ছাত্র ছাত্রী সকলে বুঝি পাওয়া নাই, শিক্ষকও পড়াবর কারণে মানে কোনো মানে ব্যবস্থা মানে বুঝিয়ে পাওয়া না আসলে। আর সেই শিক্ষকসলক ট্রেনিং দিবর কারণে বা সেই শিক্ষকসলক এই কিতাবসমূহ বুঝি পাবর কারণে ট্রেনিং দিবর কারণে সরকারে ঘোষণা করেছিল। কিন্তু আজিলেকে কেনকা ধরনের ট্রেনিং দিয়া ধরনের কোনো ধরনের ব্যবস্থা আজিলেকে সরকারখনে করা নাই। গতি এই ক্লাস সিক্সরপর যেহেতু ইংরাজি আর মানে মানে অঙ্ক ধরনের যে চিন্তায় মানে আসলে আপনি এই কব বিচারছেন এই ধরনের চিন্তার জড়িয়ে আসলে মাধ্যমের বিদ্যালয় সমূহ বন্ধ করার একটা চিন্তা করেছে নি সরকারে? ইংরাজি আর মাধ্যমের মানে বিজ্ঞান আর গণিত এই দুইটা বিষয় যেটা এগারী ছাত্র বা ছাত্রী যেটা ইংরাজি মাধ্যমত মানে পড়বলে বাধ্য হব তেতিয়া মানুষ মানে ইতিমধ্যে কৈছোঁ যে মানুষের মনত কি হব যেতিয়া যে দুটা বিষয় যেটা ইংলিশ পড়িব লাগিব, গতি আর দুটাহে মানে সাবজেক্ট থাকিব, হিন্দিটো পড়িব লাগিব, গতি একটা খিচিড়ি টাইপ একটা মানে একটা মাধ্যম মানে মানে নিজকে মানে পড়বর কারণে তৈরি করব লাগিব। গতি এনেকা হব সেই সময় মানে ইংরাজি মাধ্যম পড়ার মানে উপরি কোনো মানে মানে কোনো বিকল্প পথ নাথাকিব, কারণ শিক্ষক মানে পড়ার যে পরিবেশ যেটা মানে একটা ইংরাজি একটা বিষয়লে যেটা গুছি যাব দুটাকৈ সাবজেক্ট সম্পূর্ণকৈ ইংরাজি পড়িব লাগিব। গতি দুটা সাবজেক্টের ক্ষেত্রে কিয় মানে মাধ্যমত পড়িব, কারণ ইতিমধ্যে কৈছোঁ যে পরিবেশটো এনেকুৱা হৈ গৈছে যে সমগ্র মানে ইংরাজি মাধ্যমের বিদ্যালয়ের প্রতি ছাত্র ছাত্রীসকল ধাউতি আর সরকারে ব্যক্তিগত খণ্ড যা সরকারি খণ্ড যা বিদ্যালয় সেই বিদ্যালয়ত যদি দেখা যদি অনীহা, কারণ সরকারে যদি বিচারে যদি ভাল যেটা যদি মনেরপা যদি ভাবি লয় যে আমি সরকারি বিদ্যালয় সরকার সরকারের বিদ্যালয় আছে সেই বিদ্যালয়বিলাক একটা আমার পরিবেশ সৃষ্টি করি যাতে আমার ছাত্র ছাত্রীসকলে সরকারি বিদ্যালয় আহে আর এই প্রাইভেট মানে যা বিদ্যালয় আছে মানে ইংরাজি মাধ্যমের বিদ্যালয় আছে সেই বিদ্যালয়বিলাক যাতে আমার ছাত্র ছাত্রীসকল নেযায়, নিজরে যা প্রাথমিক মানে যা আমার সরকারি যা সরকারে একটা কথা বাইর বাড়ি কৈছে যে আমি মানব সম্পদ গড়ার ক্ষেত্রে চেষ্টা করছো, কিন্তু সৌসিদিনাখন শিক্ষামন্ত্রী ডাঙরিয়া একটা কথা কলে যে ছাত্র সন্থার মানে কোনোবা মানে মানুষ এনেকে জড়িত হয়ে আছে নাকি এনেকা ধরনের একটা আঙুলি টুয়াইছে তেওঁলোকে মানে কোচিং সেন্টারবিলাক পৃষ্ঠপোষকতা কৈছে এনেকা ধরনের একটা কথা কৈছে। নহয় নহয়, শিক্ষামন্ত্রী রনুজ পেগু ডাঙরিয়া আপনাদের গম পাইছে যে ইতিমধ্যে মানে এজন পুতলা মন্ত্রী ইতিমধ্যে তেখেতক অভিহিত করা হয়েছে যে পুতলা মন্ত্রী হিমন্ত বিশ্ব শর্মায় দশটা বছর কাল মানে শিক্ষামন্ত্রীর দরে তেখেতে মন্ত্রী চলাই গল পরবর্তী পর্যায়ত যিজন অকমান্য এজন মন্ত্রীর হাতত শিক্ষা ব্যবস্থাটো বর্তমান চলি আছে রনুজ পেগু ডাঙরিয়া যদি পরীক্ষার সেবার মানে পরীক্ষার রিজাল্ট কোনে আজি তেখেত ঘোষণা করব লাগে, পরীক্ষার রিজাল্টর বিষয়ে টুইট কোনে করব লাগে, প্রথমতে এজন শিক্ষামন্ত্রী গোটেই বিষয়বিলাক জানিব লাগে। কিন্তু গোটেই শিক্ষা ব্যবস্থাটো চলাই আছে হিমন্ত বিশ্ব শর্মা, কিন্তু ইয়ার পুতলা মানে মন্ত্রী যিজন মানে হাতের আঙুলিত নোচার দরে রনুজ পেগু ডাঙরিয়া গোটেই মানে বিভাগটো চলাই থাকবলে বাধ্য হয়েছে, তেওঁ হাতত কোনো ধরনের মানে উপায় নাই আর উপায় নথকার কারণে ছাত্র সন্থার বিভিন্ন ধরনের মানে ভাষার অভিহিত করার কারণে তখেতে আজি তারিখত বিভিন্ন ধরনের এই কথাবিলাক মানে হাত তল পেলাবর কারণে হাত হারিবর কারণে তখেতে বিভিন্ন ধরনের কথার বা শব্দ তখেতে ইতিমধ্যে আশ্রয় লৈছে। আর একটা কথা সুদিব লাগে এইখিনিতে, ছাত্র সন্থায় বাৰু আন্দোলন আরম্ভ করতে কিছু পলম করলে নাকি? কিছুদিনের আগতে আমি জানিব পাৰিছিলোঁ আপনাদের একটা প্রতিনিধি দল যাওঁতে বিশিষ্ট সাহিত্যিক শিক্ষাবিদ ডক্টর নগেন শইকীয়াই কৈছে যে ছাত্র সন্থায় আন্দোলনটো আরম্ভ করতে অল্প পলম হয়েছে। কিয় পলম হয়েছে? নয়, ছাত্র সন্থায় আন্দোলনটো আরম্ভ করতে পলম হওয়া নাই, ছাত্র সন্থায় ধারাবাহিকভাবে বিভিন্ন পর্যায়ত এই মাধ্যমটো যাতে আমার মাধ্যমটো যাতে আমার আই মাতখা যাতে নিঃশেষ হয়ে যাব নোৱাৰে তার ক্ষেত্রে বিভিন্ন পর্যায়ত বিভিন্ন আলোচনা বিলোচনার মাজেরে একটা পর্যায়ের মাজেরে গোটেই আন্দোলন প্রক্রিয়াটি ইতিমধ্যে আরম্ভ করে গেছে, ইতিমধ্যে এমাহ জোড়া আন্দোলন চলি আছে, বিভিন্ন ধরনের পদক্ষেপ গ্রহণ করা হয়েছে, বিভিন্ন ধরনের শিক্ষক
সংগঠন, বিভিন্ন ধৰণৰ সামাজিক সংগঠন, অসম সাহিত্য সভা, বিভিন্ন ধৰণৰ বিভিন্ন পৰ্যায়ৰ লগত ইতিমধ্যে আলোচনা হৈ আছে, এমাজোৰা আন্দোলন হৈছে। গতিকে এই মাধ্যমটো ৰক্ষা কৰিবৰ কাৰণে বা অসমীয়া মাধ্যমটো জীয়াই ৰাখিবৰ কাৰণে ছাত্ৰ সন্থাই যিমানখিনিলৈকে পাৰে ৰাইজৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী বা আলোচনা বিলোচনা ইতিমধ্যে চলাই নিছে আৰু অনাগত সময়ত যিমানখিনি পাৰে ছাত্ৰ সন্থাই নিজৰ আই মাতৃৰ বাবে, কাৰণ ইতিমধ্যে কৈছোঁ যে পঞ্চাছটা বছৰ আগতে ভাষাটো বচাবৰ কাৰণে, নিজৰ আই মুখৰ মাত বচাবৰ কাৰণে আমি শ্বহীদ, আমাৰ শ্বহীদ বৰণ হৈছিল, শ্বহীদ মানে হ'বলগীয়া হৈছিল। গতিকে আমি পুনৰ দ্বিতীয়বাৰৰ কাৰণে ইতিমধ্যে মাধ্যম আন্দোলন হৈছে। গতিকে এই ক্ষেত্ৰত সমূহ অসমবাসী ৰাইজ সকলোৱে সহায় সহযোগিতা আমি কামনা কৰিছোঁ। সন্থাৰ এই তীব্ৰ আন্দোলন ঘোষণা কৰাৰ পাছতো, ছাত্ৰ সন্থাই বাৰে বাৰে সতৰ্কবাণী দিয়াৰ পাছতো, ইতিমধ্যে আপোনাৰ যিটো ইংৰাজী মাধ্যম অসমীয়া মাধ্যমৰ বিদ্যালয়ত জাপি দিয়া হৈছে, তেওঁলোক চৰকাৰে যদি এই ক্ষেত্ৰত আকুৰ গোজ ভূমিকা গ্ৰহণ কৰি থাকে, ছাত্ৰ সন্থাই কি ভূমিকা ল'ব? ছাত্ৰ সন্থাই যিখিনি আমাৰ কৰণীয় কাম সেইখিনি আমি ইতিমধ্যে কৰি থকা হৈছে, যে কৈছোঁ আপোনাক যে বিভিন্ন শিক্ষক সংগঠনৰ লগত আলোচনা হৈছে, বিভিন্ন দল সংগঠন, বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠন বা বিভিন্ন শিক্ষকসকলৰ লগত ইতিমধ্যে আলোচনা হৈছে। গতিকে অসম চৰকাৰে এটা আকুৰগোষ্ঠীত আছে, আমি ইতিমধ্যে কৈছোঁ যে নজিৰ আছে। আজিৰ তাৰিখত অসমীয়া মাধ্যমত পঢ়ি ল'ৰা ছোৱালী কি ডক্টৰ ইঞ্জিনিয়াৰ হোৱা নাই নেকি? আজি দেশত কালি পক্ষী এটা নীটৰ যিটো সৰ্বভাৰতীয় যিটো পৰ্যায়ৰ এটা পৰীক্ষা, সেই পৰীক্ষাত আমাৰ এই টিংখাঙৰে, মই সাধাৰণ এটা উদাহৰণ দিব বিচাৰিছোঁ, দুজনকৈ ছাত্ৰই অসমীয়া মাধ্যমৰ বিদ্যালয়ত পঢ়ি নীটত তেখেতে 314 নম্বৰ ৰেংক পাবলৈ তেওঁ সক্ষম হৈছে। আৰু আজিলৈকে এতিয়া এই সময়লৈকে আমি যদি চাওঁ, অসমত কি আজিলৈকে ডক্টৰ আৰু ইঞ্জিনিয়াৰ মানে অসমীয়া মাধ্যমত পঢ়ি পেলাই আজিলৈকে ডক্টৰ ইঞ্জিনিয়াৰ হোৱা নাই নেকি? মোৰ মতে যে যিসকল বিধায়ক আছে, যি মন্ত্ৰী আছে, য'ত তেওঁলোকে মানে ট্ৰিটমেণ্ট কৰিবলৈ যায়, আজিৰ তাৰিখত যিসকল বয়োজ্যেষ্ঠ যিসকল ডক্টৰ আছে, এটা সময়ত তেওঁলোকে অসমীয়া মাধ্যমত পঢ়ি আজিৰ তাৰিখত ডক্টৰ ইঞ্জিনিয়াৰ হৈছে। গতিকে আমাৰ বহুতো মহান মনীষী আছে যিসকলে আজিৰ তাৰিখত অসমীয়া মাধ্যমত পঢ়ি মানে তেওঁলোকে সফলতাৰে কৃতিত্ব অৰ্জন কৰিছে। গতিকে এনেকুৱা ধৰণৰ বহুতো উদাহৰণ আছে যে অসমীয়া মাধ্যমত পঢ়িও আমাৰ ল'ৰা ছোৱালীবিলাকে ডক্টৰ হ'ব পাৰে, ইঞ্জিনিয়াৰ হ'ব পাৰে। কাৰণ ইতিমধ্যে তেওঁলোকৰ ভাৰতৰ যিসকল প্ৰধানমন্ত্ৰী আছে নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী ডাঙৰীয়াই, তেওঁলোকে কৈছে যে মাতৃভাষাৰ ওপৰত তেওঁলোকে প্ৰাধান্য দিছে, নিজৰ নিজৰ তেওঁলোকৰ ৰাজ্য তেওঁলোকে মাতৃভাষা পঢ়াবৰ কাৰণে অমিত শ্বাহ ডাঙৰীয়া তেখেতৰ নিজৰ মানে নিজৰ ৰাজ্য তেওঁ মানে নিজৰ মাধ্যমৰ ওপৰত তেওঁলোকে বিদ্যালয় খুলিছে। আৰু হিমন্ত বিশ্ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কিছুদিনৰ আগত ঘোষণা কৰিছিলে যে আপোনাৰ অভিযান্ত্ৰিক আৰু চিকিৎসা শাস্ত্ৰত মাতৃভাষাত শিক্ষা ব্যৱস্থা কৰিবৰ কাৰণে চৰকাৰক নিৰ্দেশ প্ৰদান কৰিছিলে। একেদৰে আপোনাৰ UGCও উচ্চ শিক্ষা এতিয়া মাতৃভাষাত প্ৰদানৰ নিৰ্দেশ দিছে। তেনে সময়ত ৰাজ্য চৰকাৰখনে এটা স্ববিৰোধী স্থিতি গ্ৰহণ কৰা নাইনে? মানে তেওঁলোকৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া বা অমিত শ্বাহে যিটো কৈছে যে নিজৰ মাতৃভাষাৰ মাধ্যমত পঢ়িও আমাৰ ছাত্ৰ ছাত্ৰীসকলে ডক্টৰ হ'ব পাৰে, ইঞ্জিনিয়াৰ হ'ব পাৰে, গতিকে তেওঁলোকৰ প্ৰধানমন্ত্ৰী আৰু তেওঁলোকৰ গৃহমন্ত্ৰীৰ কথাও আমাৰ এই মানে যিজন মুখ্যমন্ত্ৰী আছে হিমন্ত বিশ্বই কোনো কথা গুৰুত্ব নিদিয়ে। মুঠতে কাৰ পৰিচনাত পৰি নে ইংৰাজী মাধ্যমৰ বিদ্যালয়সমূহৰ, ইতিমধ্যে গম পাইছোঁ তেখেতৰ পত্নীৰ মানে ব্যক্তিগত কেইবাখনো বিদ্যালয় আছে বুলি আমি গম পাইছোঁ। গতিকে এই ব্যক্তিগত বিদ্যালয়সমূহৰ লগত হয়তো কিবা ভাল সু সম্পৰ্ক থাকিব পাৰে, যাৰ বাবে চৰকাৰী মাধ্যমৰ বিদ্যালয়সমূহ নিষেধ কৰি তেওঁলোকে ব্যক্তিগত ইংৰাজী মাধ্যমৰ বিদ্যালয়সমূহত প্ৰাধান্য দি এই মাতৃভাষাটো নিষেধ কৰিবৰ কাৰণে ষড়যন্ত্ৰ আৰম্ভ কৰিছে। কাৰণ অসমীয়া মাধ্যমটো নিষেধ হৈ যোৱাৰ লগে এটা জাতি নিষেধ হ'ব, এই কথাটো আমি সকলোৱে গম পাইছোঁ। কাৰণ আমি আমাৰ ভৱিষ্যত প্ৰজন্ম এনেকুৱা হ'ব, আজি দেখোন মই আপোনাক এটা উদাহৰণ দিওঁ। বাৰু এইবাৰ বিহু মেলাত মই এখন বিহু মেলাত গৈছিলোঁ, তাত আপুনি এগৰাকী ছোৱালী বিহু নাচ শেষ হোৱাৰ পিছত তেখেতে এটা জাজে তাত ছিট দিয়ে যে তাৰ এটা বিষয় এটা দাঙি পেলাই তেওঁ ক'ব লাগে। ছোৱালীজনী নাচ শেষ হোৱাৰ পিছতে সেই ছিপ্টটো তেওঁ তাৰ পৰা এটা জাপি পেলাই উঠাইছে, উঠাই পেলাই পঢ়িব দিছে। ছোৱালীজনী পঢ়িব পৰা নাই আচলতে তাই সেই ছোৱালীজনী ইংৰাজী মাধ্যমত পঢ়া, গতিকে সেই ওচৰত থকা এজন ঢুলীয়াই আহি পেলাই সেই তেখেতৰ কাগজখন লৈ পেলাই সেই ঢুলীয়াজনে সেই মানে তেওঁ যিখিনি কথা লেখা আছে পঢ়ি দিছে। গতিকে আচলতে সেইটো সময়ত আমাৰ বুকুখন কঁপি উঠিল যে আজিৰ তাৰিখতে এনেকুৱা অৱস্থা হৈছে, আজি ভৱিষ্যত দিনত কি অৱস্থা হ'ব যদি প্ৰাথমিক পৰ্যায়ৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকলে যদি অসমীয়া মাধ্যমটো পঢ়িব নোৱাৰে বা আমাৰ মাতৃভাষা মাধ্যমটোৰ প্ৰতি যদি এলাহ জন্মে বা পঢ়াবৰ কাৰণে চৰকাৰখনে ব্যৱস্থা গ্ৰহণ নকৰে, গতিকে অনাগত সময়ত যে আমাৰ ভাষাটো নিষেধ হ'ব, আমাৰ লাহে লাহে আমাৰ জাতিটো নিষেধ হ'ব, এই কথাটো কিন্তু স্পষ্ট হৈ গৈছে। হয়, আমি অন্য এটা প্ৰসংগলৈ যাবলৈ বিচাৰিছোঁ। শিক্ষামন্ত্ৰীজনে নিশ্চিতভাৱে যিখিনি কথা এতিয়া কৈ আছে সংবাদ মাধ্যমত, আমি যিখিনি দেখি আছোঁ ছ'চিয়েল মিডিয়া বা অন্যান্য মাধ্যমৰ যোগেদি আমি যিখিনি তেওঁৰ কথা মন কৰিছোঁ, সেই কথাখিনিৰ পৰা
এটা কথা স্পষ্ট যে তেওঁৰ কিছু আকুৰগুজ ভূমিকা আছে। সেই আকুৰগুজ আচলতে ভূমিকাৰ বাবেই এনেধৰণৰ যে কিছুমান যে তেওঁ যে কথা কৈছে সেই কথাখিনি স্পষ্ট। শেহতীয়াকৈ তেখেতে এটি অত্যন্ত গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ মন্তব্য কৈছিল ৰাজহুৱাকৈ, শিক্ষকৰ মূৰৰ মাল শেষ হৈ গৈছে। এই সন্দৰ্ভটো দেখিছোঁ ছাত্ৰ সন্থাই এটা সবল প্ৰতিক্ৰিয়া প্ৰদান কৰা নাই। আজি আপোনাৰ পৰা আমি দৰ্শকক এই সন্দৰ্ভত জনাব বিচাৰিছোঁ, আপুনি কি কব? আচলতে এষাৰ কথা আছে যে আগৰ গুচু আগৰ গুৰু যেনি যায় পিছৰ গুৰু তিনি যায়, এষাৰ কথা আছে নহয়। গতিকে ইয়াৰ আগতে তেখেতৰ যিজন গুৰু, আমাৰ শিক্ষামন্ত্ৰী যিজন গুৰু হিমন্ত বিশ্ব শৰ্মাই এটা সময়ত শিক্ষকক অপমান কৰি থৈ গৈছে। গতিকে তেখেতৰ যদি শিষ্য, গতিকে তেখেতৰ পিছে পিছে যোৱা যিহেতু ৰণুজ পিকু ডাঙৰীয়া, গতিকে তেখেতৰ বদনামটো মানে তেখেতৰ মনতো সেইবিলাক বিষয় থাকে। এজন শিক্ষাগুৰু যিজন গুৰুৱে আমাক সকলো শিকাই, যাৰ জৰিয়তে আমি আমাৰ জ্ঞানৰ মানে যিটো পোহৰ, তেখেতলোকৰ জ্ঞানৰ পোহৰে আমি আলোকিত হওঁ। গতিকে যিজন গুৰুৱে আমাক পঢ়ায়, আমাক ডাঙৰ দীঘল কৰে, তেনে এজন গুৰুক এনেধৰণে চৰম অপমান কৰাটো অতিকৈ দুৰ্ভাগ্যজনক কথা। মই কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মাই যদি গুৰুক এটা সময়ত অপমান কৰি থৈ গৈছে, মদ খুৱাই লৈ এটা সময়ত তেখেতে যেনেকুৱা ধৰণৰ ৰাজহুৱাকৈ অপমান কৰি থৈ গৈছে, গতিকে এই যে শিক্ষামন্ত্ৰীগৰাকী, যিজন শিক্ষামন্ত্ৰী আজি দেশত হিমন্ত বিশ্ব শৰ্মাৰ এজন পুতলা, গতিকে এই মানে একেটা মানে মানে একেটা বাটেৰে যোৱা, মানে গৰু পিছে পিছে গৰু যোৱা যি কথা কৈছোঁ মই, মানে তেনেকুৱা ধৰণৰ কথা হৈছে যে মানে মুখ্যমন্ত্ৰীয়ে যিষাৰ কথা কৈছে শিক্ষামন্ত্ৰীয়ে সেইষাৰ কথা ক'বৰ কাৰণে তেখেতে কেতিয়াও মানে নিজস্বতাটো তেখেতৰ নিজস্বতা একোৱেই নাই। ইতিমধ্যে কৈছোঁ যে তেখেতে আজি তাৰিখত মানে হিমন্ত বিশ্ব শৰ্মাৰ 10 বছৰ তেখেতে শিক্ষামন্ত্ৰী আছিল। গতিকে এইটো কি বংশসূত্ৰে এনেকুৱা ধৰণৰ কিবা কথা এটা যদি ক'ব যাওঁ, গতিকে সেই সূত্ৰে তেখেতে এই শিক্ষামন্ত্ৰীটো তেখেতে এটা লাভ কৰিছে, আৰু সেই শিক্ষামন্ত্ৰী লাভ কৰি তেখেতে মানে কোনো নিজস্বতা নাই, কোনো সিদ্ধান্ত তেখেতে ল'বই নোৱাৰে। আজি তাৰিখত যদি শিক্ষামন্ত্ৰীয়ে কিবা এটা কথা কয়, পিছদিনাখন মানে মুখ্যমন্ত্ৰীয়ে কিবা এটা বেলেগ এটা কথা ক'ব। গতিকে তেখেতৰ দুয়োৰে মানে কোনো মিলাপ্ৰীতি নাই, মানে কোনো এটা বিষয় লৈ তেখেতৰ ইজনৰ লগত ইজনৰ মানে কোনো সামঞ্জস্যতা নাই, কোনো এটা বিষয় কোনো আলোচনা নাই, কোনো বিলোচনা নাই, কিবা এটা কথা এখেতে ক'ব, কোনোবা এটা কথা তেখেতে ক'ব। গতিকে এনে এজন শিক্ষামন্ত্ৰী, অকমান্য শিক্ষামন্ত্ৰীৰ নেতৃত্বত বৰ্তমান শিক্ষা ব্যৱস্থাটো চলি আছে, আৰু তেনে এজন শিক্ষামন্ত্ৰীয়ে আমাৰ গুৰুসকলক, আমাৰ সদায় শিক্ষাগুৰুসকলক এনেধৰণে ৰাজহুৱাকৈ যিটো অপমান কৰিছে, আমি ছাত্ৰ সন্থাৰ তৰফৰ পৰা তীব্ৰ ভাষাৰে গৰিহণা জনাইছোঁ। আৰু ইতিমধ্যে ৰণুজ পিকু ডাঙৰীয়াই এইটো বিষয়ত তেখেতে গোটেই বিষয়ৰ ওপৰত তেখেতে ক্ষমা খুজিব লাগিছিল ইতিমধ্যে তেখেতে, আৰু ৰাজহুৱাকৈ তেখেতে শিক্ষাগুৰুসকলৰ ওচৰত গৈ পেলাই তেখেতে ক্ষমা খুজিবৰ কাৰণে আমি ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী উত্থাপন কৰিছোঁ। আমি এটা প্ৰসংগলৈ আগবাঢ়িব বিচাৰিছোঁ। বৰ্তমান সময়ত চৰকাৰে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিবলৈ আগবাঢ়িছে। ইতিমধ্যেই সদৌ অসম ছাত্ৰ সন্থাই ঘোষণা কৰিছে যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত খিলঞ্জীয়াৰ যিটো সুৰক্ষাৰ কথাটো কোৱা হৈছে, কিন্তু এতিয়াও সদৌ অসম ছাত্ৰ সন্থাই যিখন খচৰা প্ৰস্তুত কৰিলে সেইখনৰ সন্দৰ্ভত আনুষ্ঠানিকভাৱে কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই। যিহেতু খচৰাৰ পাছত পূৰ্ণাংগ ৰূপলৈ যাব, গতিকে বৰ্তমান সময়ত আমি দেখিছোঁ ডিব্ৰুগড় জিলাত আগতে 7টা সমষ্টি আছিলে, এতিয়া 1টা সমষ্টি কমিলে। আৰু যিখন খচৰা প্ৰস্তুত কৰিছে, এই খচৰাখনৰ প্ৰস্তুতিৰ জৰিয়তে যে খিলঞ্জীয়াৰ সুৰক্ষা হ'ব কেনেকৈ ক'ব পাৰিব? আৰু এটা কথা, বৰ্তমান সময়ত আপুনি মন কৰিব যে NRCৰ কথা আছিলে, NRCখন যিখন NRC প্ৰস্তুত হৈছিলে সেইখন NRCক ইতিমধ্যে চৰকাৰে নাকচ কৰিছে, আৰু শুদ্ধ NRC তথা যিটো অসম চুক্তিৰ আপোনাৰ 6নং দফা অনুসৰি খিলঞ্জীয়া ৰক্ষা কবচ, এই কথাখিনি চূড়ান্ত নোহোৱাকৈ সমষ্টি পুনৰ নিৰ্ধাৰণে অসমীয়া জাতিক সুৰক্ষিত কৰিব বুলি আপুনি ভাবেনে? সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত ইতিমধ্যে ছাত্ৰ সন্থাই ইলেকশ্যন কমিশ্যনৰ লগত আলোচনা এটা সময়ত কৰিছিল, আৰু আমাৰ যিখিনি ক'বলগীয়া আছিল সেই গোটেই বিষয়বিলাক ইতিমধ্যে অৱগত কৰা হৈছে, আৰু ইতিমধ্যে সমষ্টি পুনৰ নিৰ্ধাৰণ হৈছে। আমাৰ কথা এটাই আছিল যে যিবিলাক সমষ্টি ভোটাৰ, খিলঞ্জীয়া ভোটাৰৰ হাতত সমষ্টিটোৰ সকলো ধৰণৰ নিৰ্ণায়ক ভূমিকা থাকিব, সেই সমষ্টিবিলাকৰ ক্ষেত্ৰত, তেনেকুৱা ধৰণৰ সমষ্টিবিলাকৰ ক্ষেত্ৰত ছাত্ৰ সন্থাৰ, আজি দেখোঁ ডিব্ৰুগড় যদি আমি কথা এটা ক'বলৈ যাওঁ, যদি উদাহৰণৰ পৰা আৰম্ভ কৰিছোঁ, ডিব্ৰুগড়ৰ যিটো সমষ্টি ইতিমধ্যে বিলুপ্তি হৈছে, সেই সমষ্টিটো সম্পূৰ্ণ এটা খিলঞ্জীয়া আধিপত্য থকা এটা, ভোটাৰ নিৰ্ণায়ক ভূমিকা থকা এটা সমষ্টি আছিল, আৰু সেই সমষ্টিটো কেতিয়াও বিলুপ্তি হ'ব নালাগিছিল। আৰু এই ক্ষেত্ৰত
অনাগত সময়ত সরকারে বিবেচনা করবর কারণে আমি অনুরোধ জানাইছো। আমার এটাই কথা যে সমষ্টি যদি বাড়েও বা কমেও এই ক্ষেত্রে যদি সমষ্টিবিলাকত খিলঞ্জিয়ার আধিপত্য আমি বিস্তার করার কথা আমি কই আছো, যে যাক সমষ্টিত খিলঞ্জিয়ায় নিজের দখল রাখব পারে আর খিলঞ্জিয়ায় নির্ণায়ক ভূমিকা গ্রহণ করব পারে, তেনেকা ধরনের সমষ্টিবিলাক জিয়াই রাখবর কারণে আমি সরকার দাবি উত্থাপন করছো। গতি সমষ্টি পুনর্নির্ধারণ করার ক্ষেত্রে ইতিমধ্যে সদৌ ছাত্র সন্থায় বিভিন্ন ধরনের আলোচনা করে আছে, ইতিমধ্যে প্রকাশ পাইছে পুনর্নির্ধারণের যখন খসড়া ইতিমধ্যে প্রকাশ পাইছে। এই ক্ষেত্রে সদৌ ছাত্র সন্থায় কেন্দ্রীয় সমিতিয়ে বিভিন্ন ধরনের আলোচনা বিবেচনা করে আছে। কেন্দ্রীয় সমিতির তরফের পরবর্তী সময়ত এই গোটে বিষয়টির উপর সমষ্টি পুনর্নির্ধারণের এই বিষয়ের উপর তখন মন্তব্য আগবাব। কিন্তু আমি ডিব্রুগড় জেলা যেহেতু ছাত্র সন্থার প্রতিনিধি, গতি আমি ডিব্রুগড় জেলার ফলাফল এটা কথা কব বিচার লাহোয়াল সমষ্টিটি ইতিমধ্যে কর্তন করা হয়েছে বলে আমি গম পাইছো। গতি এই সমষ্টিটি কিন্তু খিলঞ্জিয়া আধিপত্য থাকা একটা সমষ্টি আছে, নির্ণায়ক ভোটাধিকার মানে খিলঞ্জিয়ার ইয়াত নির্ণায়ক ভূমিকা আছে। গতি তেনে একটা সমষ্টি বিলুপ্তিকরণ করা আমি কেতিয়াও বিচরা নাই, তেনকা সমষ্টিবিল আমি জিয়াই রাখা আমি কামনা করি। আমি একটা কথা সুদিব বিচার যে এইটা এটা মানে খিলঞ্জিয়ার প্রতি একটা ভাবুকি অহা নাই মানে খিলঞ্জিয়া সেইটাই কোথাও যে খিলঞ্জিয়ার প্রতি ভাবুকি অহা যিকোনো কাম সরকার করব না, সমষ্টি পুনর্নির্ধারণ করার ক্ষেত্রে এটা কথা সদায় চকু রাখব লাগে যে খিলঞ্জিয়ায় মানে নির্ণায়ক ভূমিকা যাতে তাত গ্রহণ করে তার ক্ষেত্রে সদায় ব্যবস্থা গ্রহণ করবেন। কিন্তু এটা লাহোয়াল সমষ্টির ক্ষেত্রে একটা চরম মানে মানে এরকম একটা সিদ্ধান্ত গ্রহণ করেছে, এই লাহোয়ালবাসী রাইজে বা ডিব্রুগড়বাসী রাইজে এই আমি কেউ মানি লোকরা নাই থাকবনে যে লাহোয়াল সমষ্টিটি থাকবে লাগে নয়। লাহোয়াল সমষ্টিটি আমি কই যে ইতিমধ্যে কই যে যা সমষ্টিত খিলঞ্জিয়ার আধিপত্য থাকে থাকা সমষ্টি, যা সমষ্টিত নির্ণায়ক ভূমিকা মানে খিলঞ্জিয়া সমষ্টিত থাকে সেই সমষ্টিবিল আমি জিয়াই রাখব লাগে। নতুনকৈ যদি সমষ্টির সৃষ্টি হয় তাত যাতে খিলঞ্জিয়ার মানে আধিপত্য থাকে বা খিলঞ্জিয়া লোকসকলে নির্ণায়ক ভূমিকা যাতে পালন করব পারে, তেনেকা ধরনের সমষ্টিবিল আমি জিয়াই রাখব কারণে আমি সরকার দাবি উত্থাপন করছো। আমি আন একটা গুরুত্বপূর্ণ বিষয়লে যাব বিচার বর্তমান সময়ত আমি দেখি যে সদৌ ছাত্র সন্থা আর প্রাক্তন যা ছাত্র সন্থার সদস্য সেই সকলের মাজত একটা সংঘাতে গড় লওয়া দেখা গেছে। প্রকৃততে আসলে এই সংঘাতটো কিহর ভাবে উৎপত্তি হয়েছে? সদৌ ছাত্র সন্থার এড়ি অহা বা সদৌ ছাত্র সন্থা ত্যাগ করে বহুদিন কিছু মানে রাজনৈতিক দল বা অন্য ধরনের কাম কাজত ব্যস্ত হয়ে থাকার পিছত নতুনক একটা সংগঠন করবর আগবাড়িছে, সেই সংগঠনটি গঠন করার ক্ষেত্রে সংগঠনটি করার ক্ষেত্রে ছাত্র সন্থার বাধা কিয় আহিছে? নহয় চক, এটা দীঘলীয়া সময় এগারী ছাত্র সন্থার কর্মীয়ে ছাত্র সন্থা সময় দিয়ে আর ছাত্র সন্থাক দীঘলীয়া সময় দিয়ার পিছত কোনো ব্যক্তিগত কামত বা চাকরি বাকরি বা ব্যবসায় বাণিজ্য বিভিন্ন ক্ষেত্রে ছাত্র সন্থারপা অব্যাহতি লয় আর অব্যাহতি লয়ে নিজের নিজের ব্যক্তিগত জীবনত ব্যস্ত হয়ে থাকে। কিন্তু এই যখন প্রাক্তন ছাত্র সন্থা আমার সতীর্থ আছে ছাত্র সন্থারপা ওলাই গই বিভিন্ন ধরনের সামাজিক কামর জড়িত হয়ে থাকবর কারণে বিচার, গতি আমি সদৌ ছাত্র সন্থায় ছাত্র সন্থারপা ওলাই গই আমি আমার ছাত্র সন্থা প্রাক্তন সতীর্থসকলে নিজের ব্যক্তিগত জীবনের যাতে সামাজিক কামো করে যাব পারে তার ক্ষেত্রে আমি ছাত্র সন্থার দুটা আমার সংগঠন ভাতৃ সংগঠন সেনা আর উন্নতি সভা ইতিমধ্যে আমার গঠন হয়েছে আর সেনা আর উন্নতি সভায় বিভিন্ন ধরনের পদক্ষেপ গ্রহণ করে আছে। গতি যখন প্রাক্তন ছাত্র ছাত্রী আছে ছাত্রন্থা করে দীঘলীয়া সময় ছাত্রন্থা করে ওলাই গই তাত সেনা বা উন্নতি সভাত নিজকে প্রাক্তন ছাত্র সন্থার কর্মী হিসাবে তাত ভর্তি হয়ে সামাজিক কামবিল যাব পারে। কিন্তু আজি তারিখত এনেকা হয়েছে আপনাদের আপনি যদি প্রসঙ্গ আনিছে যে প্রাক্তন ছাত্র সন্থা একটা সংগঠন এটা খুলবর কারণে ব্যবস্থা গ্রহণ করেছে, কারণ আমার সদৌ ছাত্র সন্থাত লাখ লাখ প্রাক্তন ছাত্র সন্থার সতীর্থ আছে যখন সতীর্থয়ে একটা দীঘলীয়া সময় ছাত্র সন্থার সময় দিয়ে আজি তারিখত প্রাক্তন হয় বর্তমানের সদৌ ছাত্র সন্থার প্রতিটি সময়তে প্রতিটি সুখে দুঃখে প্রতিটি সময়তে আমার আছে আর ছাত্র সন্থার প্রতিটি কার্যসূচী সফল সমাপ্তি করার ক্ষেত্রে
এই যিসকল প্ৰাক্তন ছাত্ৰ সন্থাৰ আমাৰ সতীৰ্থ আছে তেওঁলোকে প্ৰতিটো সময়তে আমাক সহায় সহযোগিতা কৰি আছে আৰু এই প্ৰাক্তন ছাত্ৰ সন্থাৰ সতীৰ্থসকলৰ অবিহনে আমি ছাত্ৰ সন্থা আগবঢ়াই লৈ যোৱাটো আমি কোনো ক্ষেত্ৰত আমি আশা কৰিব নোৱাৰোঁ কাৰণ প্ৰাক্তন ছাত্ৰ সন্থাৰ সতীৰ্থসকলৰ প্ৰতিটো সময়তে দিহা পৰামৰ্শৰ জৰিয়তে আমি ছাত্ৰ সন্থা শক্তিশালীভাৱে দৃঢ়তাৰে আমি আগবাঢ়ি লৈ যাব পাৰিম গতিকে এই যিখিনি কথা আমি ইতিমধ্যে কৈ আছোঁ এই প্ৰাক্তন ছাত্ৰ সন্থাৰ যিটো সংগঠনৰ কথা কৈ আছে সেই কথাটো সম্পূৰ্ণ সুকীয়া আৰু এই প্ৰাক্তন ছাত্ৰ সন্থা আমাৰ লাখ লাখ যিসকল সতীৰ্থ আছে এই কথাখিনি আমি তেওঁলোকৰ উদ্দেশ্যে আমি কেতিয়াও কোৱা নাই যিসকল নিষ্ঠা আৰু সততাৰে এটা দীঘলীয়া সময় ছাত্ৰ সন্থাত থাকি ছাত্ৰ সন্থাৰ পৰা ওলাই গৈ প্ৰাক্তন ছাত্ৰ সন্থা হৈ আজি তাৰিখত বৰ্তমান ছাত্ৰ সন্থাক প্ৰতিটো সময়তে সহায় সহযোগিতা আগবঢ়ায় তেওঁলোকৰ প্ৰতি আমাৰ মানে কোনো ধৰণৰ এই যিসকল প্ৰাক্তন ছাত্ৰ সন্থাৰ লগত যিটো এটা আমাৰ কিবা এটা এটা মন্তব্য এটা আহি আছে গতিকে এই ক্ষেত্ৰত আমাৰ তেওঁলোকৰ প্ৰতি আমাৰ কোনো ক'বলগীয়া বিশেষ নাই কিন্তু এই যিটো প্ৰাক্তন ছাত্ৰ সন্থা এটা সংগঠন এতিয়া খুলিছে এই সংগঠনটোৰ নেতৃত্ব লৈছে কোনসকল এই কথা আমি মন কৰিব লাগিব এটা সময়ত তেওঁলোকে কি কৰিছিল যিকেইজন ব্যক্তিয়ে নেতৃত্ব লৈ আছে মই তেওঁলোকৰ কথা ক'ব বিচাৰিছোঁ এটা সময়ত তেওঁলোকে এটা সময়ত কংগ্ৰেছ কৰিলে এটা সময়ত তেওঁলোকে AJP কৰিলে এটা সময়ত তেওঁলোকে BJP তেতিয়া কৰিবৰ কাৰণে তেওঁলোকে মানে সুবিধা বিচাৰিছে পোৱা নাই বিভিন্ন ৰাজনৈতিক দল কৰি মেলি বাগৰি মেলি আহি তেওঁলোকে মানে ক'তো তেওঁলোকে সামাজিকভাৱে নিজকে স্থাপন কৰিবৰ কাৰণে আগবঢ়াই লৈ যাব ক'তো তেওঁলোকে সুবিধা পোৱা নাই গতিকে তেওঁলোকে এনেকুৱা এটা কৰিছে যে এতিয়া ছাত্ৰ সন্থাৰ প্ৰাক্তন ছাত্ৰ সন্থাৰ সতীৰ্থ নামেৰে তেওঁলোকে ইতিমধ্যে তেওঁলোকে এটা সংগঠন খুলিবৰ কাৰণে তেওঁলোকে যুঁজা কৰিছে আমি ইয়াৰ আগতে আজি যোৱাটো বছৰ এটা আমি এটা তেওঁলোকৰ লগত আমাৰ কথা বতৰা হৈছিল টেঙাখাটত এখন মিটিং হৈছিল তেতিয়া আমি স্পষ্টভাৱে আমি কৈছিলোঁ যে ছাত্ৰ সন্থা আঁচু শব্দটো আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব আঁচু শব্দটো ব্যৱহাৰ নকৰাকৈ আপোনালোকে কিবা সংগঠন আপোনালোকে এটা খোলা আপুনি যিটো মানে তেওঁলোকে কৈছে প্ৰাক্তন সতীৰ্থ সন্মিলন এনেকুৱা কিবা এটা কথা কৈছে তেওঁলোকে হ'ব পাৰে কিন্তু আঁচু শব্দটো আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব কিন্তু তেওঁলোকে আজি তাৰিখত এটা কি কৰিছে প্ৰাক্তন ছাত্ৰ সতীৰ্থ সন্মিলন নামৰ এটা তেওঁলোকে সংগঠন তেওঁলোকে আৰম্ভ কৰিছে কিন্তু ইয়াৰ ভিতৰৰ কামবিলাক তেওঁলোকে প্ৰাক্তন আঁচু মানে ছাত্ৰ সন্থা শব্দ তেওঁলোকে ব্যৱহাৰ কৰি আছে কাগজে পত্ৰ নকৰিব পাৰে তেওঁলোকে কিন্তু ভিতৰুৱাকৈ তেওঁলোকে পৰোক্ষভাৱে বা প্ৰত্যক্ষভাৱে হওক তেওঁলোকে এই মানে আঁচু শব্দটো তেওঁলোকে ব্যৱহাৰ কৰি আছে সৌ সিদিনা দুলীয়াজনে তেওঁলোকে এখন সভা পাতিছিল কিন্তু অইলৰ লগত বিভিন্ন আলোচনা মানে এটা গেষ্ট হাউচৰ বিষয়টো আমি যেতিয়া তালৈ গৈছিলোঁ যে এই মানে গেষ্ট হাউচটো প্ৰাক্তন আঁচুৰ মানে সতীৰ্থসকলে ইয়াত হেৰি কৰিছে বুলি কৈছে গতিকে আঁচু শব্দটো তেওঁলোকে ইউজ কৰিছে গতিকে সেই সময়ত আমি তেওঁলোকক কৈছোঁ এতিয়া এতিয়া এজন যেতিয়া মানে ছাত্ৰ সন্থা কৰাৰ ছাত্ৰ সন্থা কৰি সংগঠন এৰি যাব তেওঁলোকে কি প্ৰাক্তন ছাত্ৰ সন্থা বুলি মানুহৰ আগত পৰিচয় দিব নোৱাৰিব নেকি নহয় নহয় প্ৰাক্তন যিসকল আমাৰ এটা মই কৈছোঁ যে দীঘলীয়া সময় তেওঁলোকে ছাত্ৰ সন্থা কৰি গৈ পেলাই তেওঁলোকে এটা দীঘলীয়া সময় ছাত্ৰ সন্থাত থাকিলে ছাত্ৰ সন্থাৰ পৰা ওলাই গৈ তেওঁলোকে আজি তাৰিখত প্ৰাক্তন ছাত্ৰ সন্থা কৰ্মীয়ে কিন্তু কেইজনমান মানে নিজৰ স্বাৰ্থ সিদ্ধি পূৰণৰ কাৰণে মই কৈছোঁ যে যি এটা সংগঠন তেওঁলোকে খুলিব বিচাৰিছে কেইজনমান মানে ডিব্ৰুগড় জিলাত এজন দালাল আছে এজন বিশেষ দালাল আছে সেই দালালজনৰ নেতৃত্বত তেখেতে ছাত্ৰ সন্থা যেতিয়া কৰি আছিল তেওঁলোকে তেওঁ বিভিন্ন ধৰণৰ দালালি মানে ছাত্ৰ সন্থা কৰাৰ সময়ত তেওঁলোকে বিভিন্ন ধৰণৰ চাকৰি বাকৰি এনেকুৱা ক্ষেত্ৰত তেওঁলোকে বিভিন্ন ধৰণৰ দালালি কাৰ্যত তেওঁলোকে সেই সময়ত লিপ্ত আছিল আৰু সেই সময়ত বৰ্তমান সদৌ অসম ছাত্ৰ সন্থাৰ যিগৰাকী সাধাৰণ সম্পাদক আছে শংকৰজ্যোতি বৰুৱা তেখেতৰ এগেইনষ্টত এজন বিশেষ দালালে সেইটো সময়ত কেছ দি থৈছে গতিকে তেনে এজন দালালৰ নেতৃত্বত তেওঁলোকে এই প্ৰাক্তন সতীৰ্থ সন্মিলন নামৰ এটা সংগঠন তেওঁলোকে খুলিব বিচাৰিছে আমি এইটো ক'ব বিচাৰোঁ যে যিসকল ছাত্ৰ সন্থা ওলাই গ'ল তেওঁলোকে প্ৰাক্তন তাকে কওঁ আপুনি গুৰুত্বপূৰ্ণ কথা কৈছে আপুনি যিজন ধৰক ব্যক্তিৰ বিৰুদ্ধে অভিযোগ আনিছে যিজনে ধৰক এনেকুৱা কাম কৰিছে সেইজনক বাদ দি হয়তো বাকীখিনি হয়তো এটা ভাল উদ্দেশ্য থাকিব পাৰে বাকীখিনিকো যদি সাঙুৰি লোৱা হৈছে এইটো জানো উচিত হৈছে তেওঁলোকৰ তেখেতে আপোনাক কৈছোঁ যে কেইজনমান ব্যক্তি ইয়াত জড়িত হৈ আছে আৰু তাৰ ভিতৰতে মই গোটেইকেইজন ক'ম এজন ব্যক্তি বিশেষকৈ মই দেখি যিহেতু ডিব্ৰুগড় জিলা গতিকে ডিব্ৰুগড় জিলাৰ সেই দালালজনৰ কথা আমি ক'ব বিচাৰিছোঁ গতিকে আমি কৈছোঁ যে অসম সেনা অসম উন্নতি সভা আছে তেওঁলোকৰ যিটো লক্ষ্য ঠিকে আপুনি ঠিকেই কৈছে অসম সেনা অসম উন্নতি হোৱা ঠিক আপুনি সুন্দৰ কথা কৈছে তেখেতলোক যিহেতু আঁচুৰ পৰা ওলাই গ'ল সকলোৱে প্ৰাক্তন ছাত্ৰই অসম সেনা বা যে বা অসম উন্নতি সভাত থাকিব এনেকুৱাটো কথা হ'ব নোৱাৰে যে অসম উন্নতি সভা যদি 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 অসম সেনাত যদি থাকে নিশ্চিতভাৱে আঁচুৰ নিয়ন্ত্ৰণত থাকিব হয়তো ধৰক স্বাভিমানী এজন ব্যক্তি হিচাপে আঁচুৰ নিয়ন্ত্ৰণত নাথাকি ভৱিষ্যতৰ দিনত স্বতন্ত্ৰতাভাৱে অসম মাতৃৰ সেৱাৰ বাবে যদি তেওঁলোকে যদি সংগঠন এটা খুলিব বিচাৰে তাত ছাত্ৰ সন্থাই বাধা দিয়াটো কেনেকুৱা
নহয় মই কৈছোঁ যে ছাত্ৰ সন্থাৰ পৰা ওলাই গৈ আমি অসম সেনা অসম উন্নতি সভা আছে আৰু অহা 5 জুলাই তাৰিখে গুৱাহাটীত আমাৰ কেন্দ্ৰীয়ভাৱে অধিৱেশন আছে। গতিকে এই অসম সেনা বা অসম উন্নতি সভাত ছাত্ৰ সন্থা কৰি গৈ এই যিসকল প্ৰাক্তন ছাত্ৰ সন্থাৰ সতীৰ্থ তেওঁলোকে এটা সংগঠন খুলিব আছে, তেওঁলোকৰ উদ্দেশ্য যে আৰ্থিকভাৱে তেওঁলোকে সহায় সহযোগিতা আগবঢ়াব। গতিকে অসম সেনা অসম উন্নতি সভাত থাকিও তেওঁলোকে আৰ্থিকভাৱে তেওঁলোকে স্বাৱলম্বী হ'ব কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে। কাৰণ ইয়াত সংবিধানত অসম সেনা অসম উন্নতি সভাত এই কথাটো উল্লেখ আছে যে আৰ্থনৈতিকভাৱে আমাৰ উঠি অহা নতুন প্ৰজন্মক কেনেকৈ আগবঢ়াই লৈ যাব পাৰি তাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে অসম সেনা অসম উন্নতি সভা আছে। কিন্তু অসম সেনা অসম উন্নতি সভাত থকাৰ পিছতো প্ৰাক্তন ছাত্ৰ সন্থাৰ সতীৰ্থসকলে অসম সেনা অসম উন্নতি সভাত তেওঁলোকে যোগ নহয়, তেওঁলোকে ব্যক্তিগতভাৱে কেইজনমান বিশেষ ব্যক্তি মই কৈছোঁ যে আপোনালোকে এটা আপুনি কথা মন কৰিব কোনসকল ব্যক্তিয়ে মানে এই সংগঠনৰ নেতৃত্ব লৈছে, যিসকল এটা সময়ত ৰাজনৈতিকভাৱে তেওঁলোকে এই সংগঠনটো অৰাজনৈতিক হ'ব বুলি কৈছে কিন্তু তেওঁলোকে কংগ্ৰেছ কৰি আহিছে, কোনোবাই বিজেপি কৰি আহিছে, কোনোবাই AGP কৰি আহিছে, AGP BJP বা তেওঁলোকে খেদা খাই আহিছে। খেদা খাই আহি পেলাই তেওঁলোকে আহি পেলাই যদি কয় আমি মানে আছুৰ নামত প্ৰাক্তন আছুৰ নামত এটা সংগঠন খুলিম, প্ৰাক্তন সতীৰ্থ মানে সংগঠন নামেৰে আৰু ভিতৰকে আছুৰ নামটো ব্যৱহাৰ কৰিম, এইটো কেনেকুৱা ধৰণৰ কথা হ'ব? কাৰণ তেওঁলোকে ৰাজহ হৈ যদি কাম কৰিব বিচাৰে যে প্ৰাক্তন কাম যদি কৰিব বিচাৰে তেওঁলোকে এটা ন্যাস পুঁজি গঠন কৰাৰ কথা কৈছে, যিটো আপোনাৰ কিছুমান সদৌ অসম ছাত্ৰ সন্থাৰ পৰা ওলাই গৈ এনেকুৱা কিছুমান, কাৰণ জীৱনৰ বহুমূলীয়া সময়খিনি সদৌ অসম ছাত্ৰ সন্থাত তেওঁলোকে দি গৈছে আৰু দি যোৱাৰ পাছত তেওঁলোকৰ জীৱনত হয়তো এটা চাকৰি হয়তো পোৱা নাই, বহুতে হয়তো আজি বহুতে এনেকুৱা দিন কটাইছে, হাজিৰা কৰিও দিন কটাব লগা হৈছে, তেনেকুৱা বহু হয়তো ব্যক্তিৰ বহু সতীৰ্থৰ হয়তো ছাত্ৰ সন্থাই হয়তো খবৰ ল'ব পৰা নাই, প্ৰাক্তন সতীৰ্থসকলেও খবৰ ল'ব পৰা নাই। তেনেকুৱা সময়ত কেইজনমান সতীৰ্থই সেইসকলক সহায়ৰ বাবে যদি এটা সংগঠন গঢ়ি তুলিছে তাত বাধা দিয়াৰ কি যুক্তি আছে? আপোনাক কৈছোঁ যে সেই গোটেই বিষয়টো অসম সেনা অসম উন্নতি সভাত থাকিলেও এই গোটেই বিষয়টো কামটো কৰিব পাৰে, অসম সেনা অসমৰ উন্নতি সভাত থাকিও সেই বিষয়টো কাম কৰিব পাৰে। কিন্তু এইটো ছাত্ৰ সন্থা সম্পূৰ্ণ এটা নিয়ন্ত্ৰণ বুলি নহয়, যিহেতু সদৌ অসম ছাত্ৰ সন্থা ভাতৃ সংগঠন হ'ব, গতিকে গোটেই বিষয়বিলাক ছাত্ৰ সন্থাৰ নজৰতে গোটেই বিষয়বিলাক থাকিব। কিন্তু এটা কথা মন কৰিব যে তাৰ পৰা ছাইড কেটি আহি যদি কাইলৈ আছুৰ নামটো লৈ কোনোবাই সংগঠনত সদৌ অসম ছাত্ৰ সন্থাৰ ইতিহাস এটা 100 বছৰ গৰকা এটা সংগঠন, এই সংগঠনৰ ইতিহাস আছে আৰু এই সংগঠনটো হওক প্ৰাক্তন হওক বৰ্তমান হওক আছুৰ নামটো যেতিয়া এটা ব্যৱহাৰ হ'ব, গতিকে কাইলৈ যদি এটা নকৰা কাম তেওঁলোকে যদি কৰি দিয়ে গতিকে পোনপটীয়াকৈ আছুৰ প্ৰতি গোটেই বস্তুটো চেকা আহিবনে? ৰাজনৈতিকভাৱে যদি আমি কাখন আমি কালি যদি বিৰোধ কৰিছোঁ, কাইলৈ যদি সেই কংগ্ৰেছ আৰু BJP AGP পৰা অহা যদি প্ৰাক্তনসকলে লগ লাগি পেলাই ৰাজনৈতিক স্বত্ব স্বাৰ্থ থকা ব্যক্তিসকলে যদি প্ৰাক্তন সংগঠন নাম লৈ পেলাই যদি তেনে সংগঠন খুলি কাইলৈ যদি কাখন তেওঁলোকে সমৰ্থন কৰি দিয়ে জানত, আপোনালোকে যিটো কাম কৰিলে যে অসাধু বুলি ক'লে, গোটেই ধৰক প্ৰাক্তন বহু কৰ্মী আহিছিলে, গোটেই আপোনালোকে কৰ্মীখিনিকে অসাধু বুলি কোৱা বুজালে নেকি? নহয়, গোটেই আমি কৈছোঁ যে যিসকল প্ৰাক্তন ছাত্ৰ সন্থা আমাৰ সতীৰ্থ আছে ডিব্ৰুগড় জিলাতে, আমাৰ লাখ লাখ আমাৰ প্ৰাক্তন সতীৰ্থসকল আছে আমি তেওঁলোকৰ প্ৰতি আমাৰ কোনো ধৰণৰ বেয়া মনোভাৱ নাই, তেওঁলোকৰ অবিহনে আমি ছাত্ৰ সন্থাটো আগবঢ়াই লৈ যাব নোৱাৰোঁ, এই কথাটো স্পষ্ট। কাৰণ প্ৰতিটো সময়তে প্ৰাক্তনসকল আমাৰ সহায় সহযোগিতা লাগিবই, প্ৰতিটো কাৰ্যসূচী সফল সমাপ্তি কৰাৰ ক্ষেত্ৰত বৰ্তমান ছাত্ৰ সন্থাৰ সতীৰ্থসকলে প্ৰাক্তনসকলৰ প্ৰতিটো সময়তে সহায় সহযোগিতা লৈ তেওঁলোকৰ প্ৰতি আমাৰ ক'বলগীয়া বিশেষ একো মানে ক'বলগীয়া কোনো কথাই নাই। আমাৰ কথাটো হ'ল এই যিসকল মানে ডিব্ৰুগড় জিলাৰ আমাৰ কৈছোঁ এজন বিশেষ দালাল, যিজন দালালে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ ওপৰত তেওঁলোকে কেছ দি থৈছে, মানে ছাত্ৰ সন্থাত থকা অৱস্থাত তেওঁলোকে মানে বিভিন্ন ধৰণৰ দালালি কামত লিপ্ত হৈ থাকে, তেনেকুৱা এজন ব্যক্তিৰ নেতৃত্বত প্ৰাক্তন ছাত্ৰ সন্থাৰ সতীৰ্থ নামে এটা সংগ্ৰহ খুলিব, এই কথাটো আমি ছাত্ৰ সন্থা বৰ্তমান ছাত্ৰ সন্থা আমি কেনেকৈ মানি ল'ম? বাৰম্বাৰ কৈছোঁ যে সেইজন ব্যক্তিৰ বাহিৰে আপোনালোকে কেন্দ্ৰীয় সমিতিত এই কথাটো আলোচনা কৰক, আমি কৈছোঁ যে সেইজন ব্যক্তিক তেওঁলোকে আপোনালোকে নাৰাখিব, সেইজন ব্যক্তিৰ মানে স্বত্বাচাত কোনো ধৰণৰ কাম নচলিব। ইমানখিনি কথা কোৱাৰ পিছতো আৰু এই গোটেই প্ৰক্ৰিয়াটোৰ লগত প্ৰাক্তন ছাত্ৰ সন্থাৰ সংগঠন বা এই সংগঠনৰ লগত মানে কেনেকৈ মানে ছাত্ৰ সন্থাৰ এই বৰ্তমান কি ভূমিকা থাকিব, এই গোটেই বিষয়টোবিলাক লৈ বা এই সংগঠনটো খোলা নোখোলা এই বিষয়টো লৈ আমি কেন্দ্ৰীয় সমিতিৰ লগতে ভালকৈ এটা আলোচনা কৰিবৰ কাৰণে ইতিমধ্যে আমি তেওঁলোকক কৈছিলোঁ, কিন্তু আজিলৈকে তেওঁলোকে এই আলোচনাটো কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। গতিকে আমাৰ স্পষ্ট কথা যে যিসকল আমাৰ নমস্য যিসকল প্ৰাক্তন সতীৰ্থ আছে তেওঁলোকৰ প্ৰতি লাখ লাখ আমাৰ প্ৰাক্তন সতীৰ্থ আছে, তেওঁলোকৰ প্ৰতি আমাৰ সদায় শ্ৰদ্ধাভাৱ আছে আৰু ছাত্ৰ সন্থাৰ প্ৰতিটো কাম প্ৰতিটো অনুষ্ঠান তেওঁলোকে মানে সফল সমাপ্তি কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ প্ৰতিটো সময়তে আমাৰ সহায় সহযোগিতা লাগিব। কিন্তু এইকেইজন যিকেইজন ব্যক্তিয়ে
মানে নিজস্ব নিজস্ব লাভৰ কাৰণে আচলতে ব্যক্তিগত তেওঁলোকৰ লাভৰ কাৰণে তেওঁলোকে এটা কৈছে যে বিভিন্ন দল গ'ল ক'তো স্থান নেপালে ক'তো স্থান নেপায় মানে ঘূৰি পকি আহি নিজৰ যিটো মাতৃ সংগঠনৰ নামতে যদি কিবা এটা কৰি খাব পাৰোঁ নেকি বুলি ভাবি মেলি তেওঁলোকে আকৌ পুনৰ এই সংগঠনৰ মানে খুলিবৰ কাৰণে তেওঁলোকে যুঁজ আৰম্ভ কৰিছে কাৰণ ইতিমধ্যে বিভিন্ন ধৰণৰ আপোনালোকে যদি ছাত্ৰ যিটো প্ৰাক্তন ছাত্ৰ সন্থাৰ যিসকল সকল সদস্য যিটো কামৰ উদ্দেশ্য লৈ তেওঁলোকে কাম কৰিছে সেই কামটো যদি সদৌ অসম ছাত্ৰ সন্থাই যদি আৰম্ভ কৰি দিয়ে নিশ্চিতভাৱে আগন্তুক দিনত প্ৰাক্তন ছাত্ৰৰ যিটো উদ্যোগ সেইটো হয়তো নিৰৰ্থক হৈ যাব। যিসকল প্ৰাক্তন ছাত্ৰই ভৱিষ্যতৰ দিনত যিসকলে তেওঁলোকে দুবেলা দুমুঠিৰ বাবে সংগ্ৰাম কৰিব লগা হৈছে সেইসকলক যদি সহায়ৰ বাবে যদি এটা যদি ছাত্ৰ সন্থাৰ উদ্যোগত যদি এটা যদি পুঁজি গঠন কৰি যদি ভৱিষ্যতৰ দিনত যদি আগবাঢ়ি যায় নিশ্চিতভাৱে এটা ভাল কাম হ'ব। আগন্তুক দিনত আমি ভাবোঁ প্ৰাক্তন ছাত্ৰ আৰু ছাত্ৰ সন্থাৰ সকলো সদস্য সমিলমিলেৰে কাম কৰি জাতীয় জীৱনৰ বাবে কাম কৰি যাব। ডিব্ৰুগড় জিলা ছাত্ৰ সন্থায়ো এই ক্ষেত্ৰত ব্যতিক্ৰম নহ'ব। নিশ্চিতভাৱে ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ আপোনাৰ নেতৃত্বত যথেষ্ট ভাল কাম হৈ আছে। আগন্তুক দিনত ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই অধিক শক্তিশালীভাৱে আপোনাৰ নেতৃত্বত আগবাঢ়ি যাব বুলি আমি আশা কৰিছোঁ। আজিৰ অনুষ্ঠান আমি ইয়াতে সামৰণি মাৰিব লাগিব। সমূহ দৰ্শকক ধন্যবাদ জ্ঞাপন কৰি আমাৰ অনুষ্ঠানটো ইয়াতে সামৰণি মাৰিছোঁ। নমস্কাৰ।